ওরাং খণ্ড প্রাথমিক স্বাস্থ্যকেন্দ্রের উদ্যোগত আর ওদালগুড়ি জেলার স্বাস্থ্য সমিতির সহযোগত লামাবাড়ি মধ্য ইংরাজী বিদ্যালয়ত আজি দিনজোড়াভাবে বিশেষ স্বাস্থ্য শিবির অনুষ্ঠিত করা হয়। স্বাস্থ্যসেবা অভিযানের অধীনত এই স্বাস্থ্য শিবির অনুষ্ঠিত করা হয়। স্বাস্থ্য শিবিরটি শুভ উদ্বোধন করে লামাবাড়ি মধ্য ইংরাজী বিদ্যালয়ের প্রধান শিক্ষক নিরঞ্জন বরাই। এই শিবিরত শিশু, বৃদ্ধ, প্রসূতি মাতৃকে ধরে সকলো বয়সৰ প্রায় 400 লোকৰ স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসা সেৱা প্ৰদান কৰা হয়। এই শিবিৰত কাণ, নাক, ডিঙিৰ বিশেষজ্ঞ, কুষ্ঠ ৰোগৰ বিশেষজ্ঞ, শিশুৰ বিশেষজ্ঞ, আয়ুৰ্বেদিক চিকিৎসক, প্ৰসূতি বিশেষজ্ঞ, হাড়ৰ বিশেষজ্ঞ আদি উপস্থিত থকাৰ উপৰিও মেলেৰিয়া, জাপানীজ এনকেফেলাইটিছ, RBSK টিমৰ জৰিয়তে শিশুসকলৰ স্বাস্থ্য বিসংগতি আদিৰ চিকিৎসা সেৱা আগবঢ়োৱা হয় আৰু বিনামূলীয়া ঔষধ বিতৰণ আৰু তেজ পৰীক্ষাও কৰা হয়। এই স্বাস্থ্য শিবিরত উপস্থিত থাকে জেলা প্রতিষেধক বিষয়া ডাক্তার গণেশ ব্রহ্ম, DPM বাসিল টপ্পো, DCM সঞ্জীব কুজুর, ওরাং প্রাথমিক স্বাস্থ্যকেন্দ্রের তত্ত্বাবধায়ক ডাক্তার লক্ষণ কুমার বড়ো, ডাক্তার যতীন বায়ন, ডাক্তার মালিনী বর্মন, ডাক্তার উপমা বসুমতারী, শিশু বিশেষজ্ঞ ডাক্তার চন্দন সাহা, ডাক্তার খগেন নাথ, ডাক্তার নবনীতা হাজরিকা, ওরাং প্রাথমিক স্বাস্থ্যকেন্দ্রের BPM ফার্জিল শর্মা, BCM ভূমিতা সহরিয়া, BDM রাজদীপ বরা, একাউন্টেন্ট বিশ্বজিৎ কলিতা, RBSK টিমৰ সমূহ বিষয়ববীয়া, খৈৰাবাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ পৰা অহা MMUৰ বিষয়ববীয়াসকল, CHO, MPW, BHW, SW সকল, ANM লেবৰেটৰী টেকনিচিয়ানসকল, আশাকৰ্মী, আশা ছুপাৰভাইজাৰৰ লগতে লামাবাৰী মধ্য ইংৰাজী বিদ্যালয়ৰ সমূহ বিষয়ববীয়া এই শিবিৰটোত সহযোগ কৰি সফল হোৱাত অৰিহণা যোগায়। আনহাতে আয়ুষ্মান ভারত অভিযানের অন্তর্গত কর্মকর্তাসকলেও সাধারণ জনতার স্বাস্থ্য ক্ষেত্রত আয়ুষ্মান ভারত কার্ড যোগান ধরবলে ID চেক করে স্বাস্থ্য শিবির সুচারুরূপে চলাত সহযোগ আগবায়। নর্থ ইস্ট লাইভ টুডে খৈরাবাড়ি। অন্তর্গত আমি স্বাস্থ্য মেলা এবং সদস্য আমি লামাবাড়ি এম স্কুলত যোৱাবাৰ কৰিছিলোঁ। আমি নেপালী গাঁৱত ভালে হৈছিলে, আশা কৰোঁ ইয়াতো আমাৰ সহায় ভালেই হ'ব আৰু আমাৰ ডিষ্ট্ৰিক্টৰ মানুহ আমাৰ লগত আছে ছাপৰ্টিভ হিচাপে। আমাৰ ট্ৰিটমেণ্ট পাৰ্টত আমাৰ মেডিচিন স্পেচিয়েলিষ্ট আছে, মেডিচিয়ান আছে, গাইনোকলজিষ্ট আছে, আৰু সকলোবিলাকে আমাৰ মাজত উপস্থিত আছে। আৰু এনেকুৱা ৰিমট এৰিয়াবিলাকে আমি সাধাৰণতে এইকাৰণে আমি বাছি লওঁ যাতে আমি যিখিনি উন্নত চিকিৎসাৰ পৰা যিখিনি ডিপ্ৰাইভ হৈ থাকে, যিখিনি বঞ্চিত হৈ থাকে, তেওঁলোকৰ বিভাগে আমি তেনেকুৱা ধৰণৰ চিকিৎসা আগবঢ়াব পাৰোঁ, সেয়ে আমাৰ কাৰ্যসূচীৰ মূল উদ্দেশ্য। স্বাস্থ্য বিভাগৰ পৰা আমাৰ নেশ্যনেল ৰুৰেল হেল্থ মিছনৰ পৰা মানে প্ৰত্যেক মাহতে এনেকৈ মানে হেল্থ মেলা এটা ব্লক ৱাইজ কৰিব দিছে। গতিকে প্ৰত্যেক মাহৰ সাধাৰণতে তাৰিখ দিছিলে আৰু 27 তাৰিখৰ ভিতৰত কৰিব লাগে, তথাপি তাৰ মাজতে ইফাল ইফাল মানুহৰ সা সুবিধা মতে আমি যেতিয়া হ'লেও প্ৰত্যেক মাহতে এটা এটা হেল্থ কেম্প কৰিব লাগে। ঠিক তেনেকৈ আমাৰ ওদালগুৰি জিলাৰ আমাৰ ওৰাং প্ৰাইমাৰী হেল্থ চেণ্টাৰ PHCৰ পৰা আজি এই লামাবাৰী চাহ বাগানৰ লামাবাৰী এম ই স্কুলত আজি এই কেম্প পাতিছে। ইয়াত আমাৰ ফালৰ পৰা যিখিনি সুবিধা, গোটেইখিনি সুবিধা দিয়াৰ ব্যৱস্থা আছে। ইয়াত OPD আছে, মানে আউট পেচেণ্ট যিখিনি পেচেণ্ট আহে তেওঁলোকে ইয়াত ৰেজিষ্টাৰ কৰিব আৰু এইটো মানে সেই আকৌ আপলোড কৰিব লাগিব, এটা এপ আছে সেইবোৰ কৰি আছে। তাৰপিছত লগতে ইয়াত আয়ুষ্মান ভাৰতৰ কাৰ্ড দিয়াৰো ব্যৱস্থা আছে, যিটো এপ আছে। সেয়া আয়ুষ্মান ভাৰতৰ টীমো আছে ইয়াত, তেওঁলোকে ইতিমধ্যে 5টা দিলেই। তাৰপিছতে ইয়াতে প্ৰত্যেকটো বিভাগৰ মানুহ আছে, মেডিকেল ডিপাৰ্টমেণ্ট গোটেইকেইটা আছে, স্কুল হেল্থ আৰু RBSK তাৰমানে স্কুল হেল্থ, এই কি বুলি কয় NCD এইবোৰ হৈ আছে, নন কমিউনিকেবল ডিজিজ, আৰু দৰৱ পাতি যথেষ্ট পৰিমাণে আছে, সেইটোৰ একো অসুবিধা নাই। ঠিক তেনেকৈ আজি আমাৰ প্ৰত্যেক মাহৰ দৰে এই মাহতে আমাৰ ওদালগুৰি জিলাৰ অন্তৰ্গত ওৰাং পাইছে। আমি লামাবাৰী এম ই স্কুলত এবাৰ স্বাস্থ্য হেল্থ মেলা আছে, আমাৰ এবাৰ আয়োজন কৰা হৈছে। এতিয়া অঞ্চল এনেই আমাৰ পিছপৰা অঞ্চল, যাকে ইয়াক এবাৰ আমি চিলেক্ট কৰা হৈছিলে। আমাৰ যিহেতু ওদালগুৰি জিলাত আমাৰ বিভিন্ন অঞ্চল এনেকুৱা আছে য'ত মানে আমাৰ বেছিক আমি ফেচিলিটিছ নাপাওঁ বা আমি নোপোৱা আছে ঠাইবোৰ, তাত আমাৰ বিশেষ এই প্ৰগ্ৰাম লোৱা হৈছে য'ত আমাৰ বৃদ্ধ মানুহবোৰক এবাৰ আমি প্ৰিফাৰেঞ্চ দিয়া হৈছে। আৰু তাৰ লগতে আমাৰ গৰ্ভৱতী মহিলা আৰু 5 বছৰলৈকে আমি এবাৰ বিশেষ
সুকুলীয়া হৈছে এই প্ৰগ্ৰামতে আৰু তেওঁলোকক আমি যিমান পাৰি আমি হিউমেন চাৰ্ভিচেছ দিব পাৰি। ইয়াৰ কাৰণে আমাৰ মাজত এতিয়া আমাৰ আজি কেম্পত আমাৰ পেডিয়াট্ৰিচিয়ান আছে, আমাৰ গাইনিকোলজিষ্ট আছে, আমাৰ মেডিচিনৰ আছে, আই আছে আৰু ডেণ্টেল হেল্থ আছে। তো এইটো গোটেই চাৰ্ভিচ এবাৰ আমাৰ এই প্ৰগ্ৰামটো দিয়া হ'ব, চাৰ্ভিচ আগবঢ়া হ'ব। লগতে এই আমাৰ 20 তাৰিখ আজি লোৱা হৈছে আৰু আপোনাৰ 27 তাৰিখ ওদালগুৰি জিলাত লোৱা হৈছে, ওদালগুৰি ব্লকত লোৱা হৈছে, লগতে আমাৰ ভৈৰাবুৰি ব্লকৰ অন্তৰ্গত আপোনাৰ 28 তাৰিখত লোৱা হৈছে। গোটেই প্ৰগ্ৰাম আমাৰ অসম ষ্টেট আমাৰ নেশ্যনেল এজেঞ্চি NHM ৰিডকতে কৰা হৈছে, এই গোটেই অসমতে লোৱা হৈছে।